অখিল গগৈ আৰু গৌৰৱ গগৈয়ে যোৱাকালি শিৱসাগৰত নামাজ পঢ়িছে। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনা প্ৰতিবাদ, গোটেই দেশ ৰামময় হৈ থাকোঁতেও লোৱা নাছিল ৰামৰ নাম। ৰাম মন্দিৰ কেৱল বিজেপিৰ এজেণ্ডা বুলি চলালে অপপ্ৰচাৰ, কিন্তু ঈদৰ দিনা এওঁলোকে পঢ়িলে নামাজ। গৌৰৱ অখিলৰ ঈদৰ নামাজে নিৰ্বাচনী ৰাজনীতিত লগাইছে জুই। ছ'চিয়েল মিডিয়াতো ভাইৰেল হৈছে অখিল গগৈ আৰু গৌৰৱ গগৈৰ নামাজ পঢ়াৰ এই দৃশ্য। ট্ৰল হৈছে, সমালোচনা হৈছে, একাংশই কৰিছে আক্ৰমণ। নামাজ নহয়, এয়া মুছলমান ভোটৰ অংক বুলি সমালোচনাৰ পাত্ৰ হৈছে গৌৰৱ অখিল। গৌৰৱ অখিলৰ বিৰুদ্ধে সৰব হৈ পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাও। অখিল গগৈ আৰু গৌৰৱ গগৈয়ে যোৱাকালি শিৱসাগৰত নামাজ পঢ়িছিল, আৰু মোটামুটি গৌৰৱ গগৈয়ে নামাজ পঢ়াৰ নিয়মটো জানে। মই যিটো দেখিলোঁ, ক'ত শিকিছে তেওঁ জানিব। মোৰ মনত এটাই প্ৰশ্ন যে যিদিনাখন ৰাম মন্দিৰ প্ৰতিষ্ঠা হৈছিল, একে আধ্যাত্মিক পবিত্ৰতা গৌৰৱ গগৈ অখিল গগৈ কিয় অনুভৱ কৰা নাছিল? অখিল গৌৰৱৰ নামাজক মুছলমানত তুষ্টিকৰণ আখ্যা দিলে মুখ্যমন্ত্ৰীয়ে। নিৰ্বাচনৰ সময়ত ভোটৰ বাবে মুছলমানক তুষ্ট কৰিবলৈ গৌৰৱ গগৈয়ে পঢ়িছে নামাজ, কিন্তু ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনটোত গৌৰৱ গগৈ বটদ্ৰৱাত ধৰ্ণা দিছিল বুলি তীব্ৰ সমালোচনা কৰি মুখ্যমন্ত্ৰীয়ে কয়, মুছলমানৰো আপোন নহয়, হিন্দুৰো আপোন নহয় গৌৰৱ গগৈ। ৰাম মন্দিৰ যেতিয়া আমাৰ অযোধ্যাত প্ৰাণ প্ৰতিষ্ঠা হৈছিল, সিদিনাখন ৰাহুল গান্ধীক লৈ গৌৰৱ গগৈয়ে নগাঁৱৰ ৰাস্তাত ধৰ্ণা কৰি আছিলে। ঈদৰ প্ৰতি যিটো সন্মান, সেইটো ৰাম মন্দিৰৰ প্ৰতিও একেটা সন্মান হ'ব লাগে। ৰাম মন্দিৰত আজিলৈকে তুমি যোৱা নাই, শংকৰদেৱ সংঘ, একশৰণ ভাগৱতী সমাজ, মায়ে মৰা সমাজ, আমাৰ অসমত আৰু বহুত ধৰ্ম উৎসৱ আছে, ইমান পবিত্ৰতাৰে আমি বাকী উৎসৱবিলাকত যাওঁ নে নাযাওঁ? নিৰ্বাচনী প্ৰচাৰৰ মাজতে গৌৰৱ গগৈক তীব্ৰ আক্ৰমণ মুখ্যমন্ত্ৰীৰ। গৌৰৱ গগৈয়ে নামাজ কেনেকৈ পঢ়ে ভালকৈ শিকিছে, কিন্তু নামাজ পঢ়ি ভোটৰ অংক কৰা গৌৰৱ কেতিয়াও তিনি তালাকৰ বলি হোৱা মহিলাৰ কাষত থিয় হোৱা নাই। দৰিদ্ৰ মুছলমানৰ কাষতো গৌৰৱ গগৈ কেতিয়াও থিয় হোৱা নাই। হিন্দুৰ কোনো এটা ধৰ্মীয় উৎসৱত এনেদৰে ভাগ লৈ থকা দেখা নাই গৌৰৱ গগৈক। গৌৰৱ গগৈক মুছলমানৰ ভোট লাগে, কিন্তু ৰাম ভক্ত, কৃষ্ণ ভক্তৰ ভোট নালাগে কংগ্ৰেছক। ভূপেন বৰাই শ্ৰীকৃষ্ণক লাভ জাহাদি বুলি কওঁতে নীৰৱে থাকিল গৌৰৱ গগৈ। একেদৰে ৰাহুল গান্ধীৰ ধৰ্ম কি কোনেও নাজানে বুলিও কৰে কটাক্ষ। কাৰোবাৰ লগত নামাজ আদা কৰি কিন্তু দুখীয়াজনৰ ঘৰ নবনাওঁ, দুখীয়াজনক চৰকাৰী চাকৰি নিদিওঁ, বাল্য বিবাহৰ বিৰুদ্ধে মাত নামাতোঁ, সি কেতিয়াও এটা জাতি বা সম্প্ৰদায়ক ভাল পোৱা নুবুজায়। ভূপেন বৰাই যেতিয়া কৃষ্ণক লাভ জেহাদি বুলি কৈছিল, যে কৃষ্ণ এগৰাকী লাভ জেহাদি আছিলে, সেই সময়ত গৌৰৱ গগৈ ক'ত গৈছিল? গতিকে এই ব্যক্তিসকলে তুষ্টিকৰণৰ ৰাজনীতি কৰিব খোজে, কাকো ভাল নাপায়, না হিন্দুক ভাল পায়, না মুছলমানক ভাল পায়, না খ্ৰীষ্টিয়ানক ভাল পায়। উল্লেখযোগ্য যে বৃহস্পতিবাৰে শিৱসাগৰত সমূহীয়া নামাজত অংশ লৈছিল যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ আৰু মিত্ৰ দল ৰাইজ দলৰ সভাপতি তথা শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে। তাৰ পিছতে মুছলমান ভোটৰ বাবেই এনেদৰে নামাজ পঢ়ি তুষ্টিকৰণৰ ৰাজনীতি অব্যাহত ৰখা বুলি গৌৰৱ গগৈক থকা সৰকা কৰে মুখ্যমন্ত্ৰীৰ লগতে বিজেপিৰ আন আন নেতা মন্ত্ৰী তথা বিধায়কে। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।